ছোৱালীজনী আহিম বুলি কালিয়ে খবৰ দিলে এতিয়ালৈকে সিহঁত এজনীয়েও খবৰ নাই ছোৱালীজনী আহিছে নে নাই নে কাইছেহি কি কৈছে সিহঁত বিলাকৰ যদি কোনোবা কৰবাৰ পৰা আহে খবৰ লবলৈ কবই নালাগে এইখন ঘৰ কি যে হব ডাঙৰ বোৱাৰীজনী গঠন এতিয়া কলো ফোন এটা কৰিবলৈ তাই এতিয়ালৈ মোক একো এটা খবৰ পোৱা নাই ইহঁতলৈ আশা কৰি লাভ নাই মইয়ে ফোন এটা কৰি লওঁ অ মাজনী তই কালিহি অঁ হয় নেকি দে দে হ'ব দে মই আকৌ চিন্তা কৰি আছো যে দে দে আহি থাক নহ'লে তই লাহে লাহে ছোৱালীজনী ইমান দিনৰ মোৰ ঘৰলৈ আহিছে এইকেইজনী বা আকৌ কি ৰন্ধা বঢ়া কৰিছে সিহঁতৰ আলহী আহিলে হ'লে ক'বই নালাগে ছোৱালীজনী আহা বুলি ক'লে এ দুইজনীয়ে মুখকেইখন চাদি আৰু কি কৰি আছা তুমি মা মই আছো দিয়া এনে মোৰ কথা কি ক'ম আৰু আজি আৰু এটা ভেজাল আহিয়ে আছে নহয় ঘৰখনৰ পৰা ইটোৰ পিছত সিটো ভেজাল আঁতৰ নোহোৱাই হৈছে এইবিলাকৰ লগত থাকিবলৈ মনে নোযোৱা হৈছে মা নাই নেকি আকৌ সেই পঢ়িবলৈ সেইজনী ইজনীৰ পিছত সিজনী ঘৰখনত মানুহবোৰ নাইকিয়া নোহোৱাই হৈছে বাঢ়িহে আছে মই বেলেগত থকা কথাই চিন্তা কৰিব লাগিব ইয়াত নোৱাৰিম আৰু ইমানবোৰ মানুহৰ লগত নোৱাৰি আৰু দেই অ মা হ'ব দিয়া মই অলপ পাকঘৰৰ পৰা চাই আহো ৰবাচোন নহ'লে আকৌ এই বুঢ়ীজনীয়ে বকি থাকিব নহয় সোনকালে বিয়া হৈ গুচি গ'লেও হয় বুঢ়ী হোৱালৈ ঘৰতে থাকিব আৰু দুবছৰমানৰ পিছতে কোনে বিয়া পাতিব এইজনী আমাৰ বুজাহে হ'ব যেন পাইছো মই এনেকৈ ৰুমত থকা দেখিলে বুঢ়ী সিফালে মহাভাৰত ৰামায়ণ আৰম্ভ হৈ যাব এপাক পাকঘৰৰ ফালৰ পৰা আহোঁগৈ বোৱাৰী কি ৰান্ধিবলৈ ওলাইছা অঁ মা মাছে ৰান্ধোনে মাংসই ৰান্ধো তাকে ভাবিছোঁ কি মাছেই ৰান্ধোনে মাংসই ৰান্ধো বুলি ভাবিছা মোৰ ছোৱালীজনী ইমান দিনৰ মূৰত ঘৰলৈ আহিব মাছ মাংস দুয়োটাই ৰান্ধা মাছ মাংস দুইবিধে কিয় ৰান্ধিব লাগে তুমি কি কথা কৈছা ডাঙৰ কৰি মোৰ ছোৱালীজনী ইমান দিনৰ মূৰত ঘৰলৈ আহিব মাছ মাংস দুয়োবিধে ৰান্ধিব লাগিব মা আপোনাৰ ছোৱালীজনী ঘৰলৈহে আহিছে আৰু এতিয়াৰ পৰা তাই সদায় ঘৰতে থাকিব মাছ মাংস এইবিলাকতো তাই খায়েই থাকিবলৈ পাব একেদিনাখনেই মাছ মাংস দুইবি জান্দিলাইহে হয় নেকি অঁ বোৱাৰী তুমি মোৰ মুখে মুখে তৰ্ক কৰিছা যে সঁচা কথা ক'লে কি তৰ্ক কৰা হয় নেকি মা ছোৱালীজনী আহি ঘৰ সোমাবই পৰা নাই সিহঁতৰ মুখকেইখন দেখিছ নাই মোৰ লগত যোজা আৰম্ভ কৰিলে মোক যদি যোজা বুলি ভাবিছে তেনেহ'লে আপুনি কি কৰে কৰি থাকক মোক কাম পাচি নাথাকিব বেটি আৰম্ভ কৰিলেই আৰু তই তই কি বেবা লাগি চাই আছ মই যি কৈছোঁ তাকে শুন মাজনী পালোহি হ'বলা মই চাই আহিছোঁ ৰ তই লাগি থাকামত ডাঙৰ বোৱাৰী ইমান কথা শুনাই গ'ল একো এশ ক'ব নোৱাৰিলি মোৰ যে একো ইনকাম নাই মোকেই বলে পাৰিবি অ যে আবুৰি অ মাজনী তই পালিহি অঁ মা পালোহি দিয়া মা দাদা বহুত ঘৰত নাই নেকি আছে আছে নাথাকি ক'লৈ যাব তই বহি লচোন অ মা হ'ব দিয়া মই ঘৰলৈহে আহিছোঁ ইমান ডাঙৰ জিগৰি আহিছোঁ অলপ বহি ল আকৌ মা মই আগে ফ্ৰেছ হৈ লওঁ ৰ'বা তাৰপিছত বহিম অঁ যা হাত মুখকেইটা ধুই ল'বই যা ছোৱালী যে নিজে ভালে ভালে পালেহি পায় হেল্ল' অঁ কি কৰি আছা ভাত খালানে তুমি আমি খোৱাই নাই দিয়া মই ভাত বনাই আছোঁ আজি তোমাৰ ভণ্টি আহিছে নহয় মাছ মাংস দুইবিধেই ৰান্ধিছোঁ মায়ে ৰান্ধিবলৈ কৈ গৈছে সেই অকলে অকলে ৰান্ধি আছোঁ দিয়া অকলেই ৰান্ধিব লাগিব মোৰ আৰু চাকৰি বাকৰি নাই যেতিয়া ঘৰৰ কামকে কৰিব লাগিব এইজনীয়ে মই অহাৰ কাৰণে দাদাৰ আগত বেয়াকৈ লগাই আছে মাৰ আগত কৈ দিম বৈ ৰহ মা ঘৰখনত এইবোৰ কি চলি আছে কি চলি আছে মানে অ তাৰমানে তুমি এইবোৰ একো গমেই নোপোৱা মা মই সেইফালেদি যাওঁতে বৈ পাকঘৰত মোৰ কথা দাদাক কিবা কিবি লগাই আছে অ সৰু বোৱাৰীতো তেনেকুৱা নহয় তাই আৰু কথা তাৰ আগত নলগাই অ' তাৰমানে মইহে এতিয়া মিছা কথা ক'লোঁ মই শুনি অহাবোৰ তেনেহ'লে কি মা বাৰু মতে সুধিম ৰ নালাগে নালাগে মা তুমি এইবোৰ কথা এতিয়াই নুশুনিবা অঁ পৰী তুমি পালাহি অঁ বৌ মই পালোহি দিয়া তোমালোকৰ ভালনে অঁ পৰী আমাৰ ভালেই দিয়া তোমাৰ ভালনে তুমি চাহ খাবা নেকি ৰ'বা ৰ'বা মই তোমাৰ কাৰণে চাহ খাপ কৰি আনো বৌ চাহ কৰিব নালাগে দিয়া আজিকালি মোৰ চাহ খোৱা অভ্যাস নাইকিয়াই হৈছে তুমি তেনেহ'লে মাৰ লগতে কথা পাতি থাকা বহুত দিনৰ মোৰ মাৰাক লগ পাইছাটো মা ডাঙৰবোৰ কিমান ভাল দেখিছা মোক ইমান ধুনীয়াকৈ খবৰ লৈ গ'ল সৰু বৰা হ'লে পাকঘৰখনতে গুলুকি আছে মোক বাৰু এবাৰ মা দেখাই দি যাওঁ সেইটো হ'লে নাই তই তাইৰ কথাত নেলাগিবিও তই আহিবি বুলিয়ে তাইৰ পাকঘৰখনতে বনোৱা মেলাত লাগি আছে হ'ব হ'ব তুমি কথা পকাব নালাগে মই তোমাৰ লগত অলপ পিছত কথা পাতি আছো ৰ'বা মই অলপ ৰেষ্ট লৈ লওঁ